নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্ৰুত সংবাদ সৰাইদেউ জিলাৰ সোনাৰীৰ জবকাত ভয়ংকৰ পথ দুৰ্ঘটনা এখন বৰেৰ পিকআপ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে 20 গৰাকী মহিলা শ্ৰমিক আহত কেইবাগৰাকী মহিলাৰ অৱস্থা খুব সংকটজনক সোনাৰী দিশৰ পৰা খামলুঙলৈ কেঁচা চাহপাত সৰবৰাহ কৰিছিল এই বাহনখনেৰে তীব্র গতিৰে যোৱা বাহনখনৰ চালকে নিয়ন্ত্ৰণ হেৰুৱাই উচ্চ বিদ্যুৎ পৰিবাহী খুঁটাত খুন্দিয়াইছিলে ফলত ভাগি পৰে বিদ্যুতৰ খুঁটা দুৰ্ঘটনাৰ পিছতে উত্তেজিত ৰাইজে আবদ্ধ কৰিলে গাড়ী চালকক স্থানীয় ৰাইজে উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱাইছে আহত মহিলাসকলক টিয়কত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে অভিনৱ প্ৰতিবাদ কৃষকমুক্তি সংগ্ৰাম সমিতিৰ তামোল পাণ আগবঢ়াই প্ৰতীকী ৰূপত এপিডিচিএলক ঘূৰাই দিলে স্মাৰ্ট মিটাৰ প্ৰতিবাদত অৰ্ধ শতাধিক নেতাকৰ্মীয়ে অংশগ্ৰহণ কৰিলে কৃষকমুক্তিৰ ঔগুৰি আঞ্চলিকে সাব্যস্ত কৰিলে প্ৰতিবাদ স্মাৰ্ট মিটাৰ শীঘ্ৰে বাতিল কৰিবলৈ চৰকাৰক দাবী তুলিছে প্ৰতিবাদকাৰীসকলে গুৱাহাটীৰ পানীখাইটিত ভয়ংকৰ পথ দুৰ্ঘটনা পানী কঢ়িওৱা ডি আই ভানে নিয়ন্ত্ৰণ হেৰুৱাই মহতিয়াই নিলে কেইবাখনো বাহন ভয়ংকৰ পথ দুৰ্ঘটনা নিহত হৈছে স্কুটি আৰোহী এজন নিহত স্কুটি আৰোহীজন জন মংগল এই দুৰ্ঘটনাত আহত হৈছে ডাউনটাউন বিশ্ববিদ্যালয়ৰ তিনিগৰাকী শিক্ষাৰ্থীও আহত শিক্ষার্থীসকলক ডাউনটাউন হাসপাতালত ভর্তি করা হয়েছে ইতিমধ্যে ঘটনাস্থলীত আরক্ষীর লোক উপস্থিত হয়ে দুর্ঘটনা সংঘটিত করা ডি আই ভ্যানখন জব্দ করে ডিমাহাসাও স্বায়ত্তশাসিত পরিষদের অধ্যক্ষ কার্যালয়ত অগ্নিসংযোগ অধ্যক্ষ মোহিত হোজার কার্যালয়ত অগ্নিসংযোগের ঘটনা অগ্নিকাণ্ডত ভস্মীভূত কার্যালয়টির এটা কোঠার আসবাব ঘটনা সন্দর্ভত আরক্ষী অব্যাহত রাখিছে তদন্ত মাজুলীর পঞ্চায়েত নির্বাচনক প্রার্থিত্ব কেন্দ্রিক সংঘাত কংগ্রেসত ওয়ার্ড সদস্যর প্রার্থিত্বক উজনি মাজুলী ব্লক কংগ্রেসের কার্যালয়ত কংগ্রেস নেতা কর্মীর মাজত লাগিল মারপিট জেংরাইমুখ স্থিত উজনি মাজুলী ব্লক কংগ্রেস কার্যালয়ত প্রার্থিত্ব কেন্দ্রিক সংঘাতে চূড়ান্ত রূপ ধারণ করেছে মাজুলীর জ্যেষ্ঠ কংগ্রেস নেতা উদ্ধব দলে আর ছয় নম্বর ওয়ার্ডর এজন কংগ্রেস কর্মীর মাজত প্রথমে প্রার্থিত্বক বাক বিতণ্ডা আরম্ভ হয়েছিল তারপরে কাজিয়ে গুরুতর রূপ ধারণ করলে সাংবাদিকের সম্মুখতে মারপিট লাগিল দুইটা পক্ষের বিয়ালী সমষ্টিৰ প্ৰাৰ্থিত্বক লৈ অসম সন্মিলিত মৰ্চাৰ মাজত অনিশ্চয়তা আছে অব্যাহত বিজেপি এৰি জয়ন্ত বৰাই কংগ্ৰেছৰ যোগদানৰ কুচকাৱা চলোৱাৰ পিছতে আশংকাত ভুগিছে চি পি আই এম এল সমষ্টিটো চি পি আই এম এলক এৰি দিবলৈ মৰ্চাক দাবী তুলিছে প্ৰাৰ্থিত্ব প্ৰত্যাশী বিবেক দাসে বিয়ালী উপ নিৰ্বাচনত বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থীক অগ্ৰাধিকাৰ দিয়াৰ আহ্বান জনাই এ আই চি চিৰ সাধাৰণ সম্পাদক আৰু বিৰোধী ঐক্যমঞ্চৰ সভাপতিলৈ পুনৰ পত্ৰ ৰাইজৰ দলৰ সভাপতি অখিল গগৈ গুৱাহাটীর জ্যোতিকুচিত ঘরের ভিতরতে উদ্ধার হওয়া বৃদ্ধার কঙ্কাল মরণোত্তর পরীক্ষা সম্পন্ন হল ঘটনাস্থলীত ফটাখিল আরক্ষী আর দণ্ডাধীশের উপস্থিতিত প্রেরণ করিলে বৃদ্ধার কঙ্কাল চিকিৎসালয় পেনশনের ধন নোপার ভয়তে পুত্রই লুকায় রাখিছিল নাকি মাকর মৃত্যুর কথা সেই প্রশ্ন উত্থাপন হয়েছে মাতৃ পেনশনের ধনে চলিছিল পুত্র জয়দীপ দেওবারে গুৱাহাটীর জ্যোতিকুচিত ঘরের ভিতরতে বিছনাত উদ্ধার করা হয়েছিল বৃদ্ধাগীর কঙ্কাল অন্ধবিশ্বাসের বলি হয়েছিল নাকি পুত্র জয়দেব দে কঙ্কালের কাষতে উদ্ধার হওয়া ফটো আর সামগ্রী উন্মোচন করেছে আন কিছু দেহ কঙ্কালের মুখর সমীপতে আছিল রুটি হয়তো মাতৃ জি উঠিব বলে বিশ্বাস করে ওম নম শিবায় 24 ঘণ্টায় জপ করেছিল পুত্র জয়দীপে বিগত 8 দিন ধরে লক্ষিমপুর আরক্ষী গ্রেপ্তার করবই পড়া নাই কিশোরী নির্যাতন করা অভিযুক্ত বিজয় দশমীর দিনা সন্ধ্যা গাঁও প্রধান প্রধান প্রকাশ প্রধান নামের এজন গাঁও প্রধানের কামনার বলি হয়েছিল এগারী কিশোরী বান্ধবীর সঙ্গে পূজা চাবলৈ বুলি যোৱা কিশোরীগৰাকীক নিজের গাড়ীৰে ঘৰত থৈ আহিম বুলি নি সংঘটিত কৰিছে নিকৃষ্ট কাণ্ড এই ঘটনা তুনিজান গাঁৱৰ গাঁৱৰ প্ৰধান প্ৰকাশ প্ৰধানৰ সৈতে আছিল জাকিৰ নামৰ আন এজন লোকো 13 অক্টোবৰত সংঘটিত ঘটনাৰ বিষয়ে দলহাট আৰক্ষী চকীত এজাহাৰ দাখিল কৰাৰ পিছতো আজিলৈকে কৰাটো কৰিব পৰা নাই লম্পট প্ৰধান প্ৰকাশ প্ৰধানক উল্লেখযোগ্য যে পূজা চাবলৈ যোৱা কিশোরীগৰাকী ঘূৰি নহয় পিতৃ মাতৃয়ে বান্ধৱী দুগৰাকী সোধা পোছা কৰাতহে পোহৰ ৰাখিছিল গোটেই ঘটনাটো কেবল অসমতেই নহয় দেশের আন ছখন রাজ্যতো মোস্ট ওয়ান্টেড দীপাঙ্কর বর্মন গোচর ডিবি স্টকর বিরুদ্ধে রুজু হয়েছে তেলেঙ্গানা হারিয়ানা নাগালেন্ডত শতাধিক গোচর রুজু করা হয়েছে কেবাখনো রাজ্যত সিকিম কর্ণাটকতো বহুকেটা গোচর মহাপ্রবঞ্চক দীপাঙ্কর বিরুদ্ধে কেবল হায়দ্রাবাদের বিনিয়োগকারীর পরাই কেবা শ কোটি টাকা আত্মসাত করেছে তেলেঙ্গানার প্রটেকশন অফ ডিপোজিটার্স অফ ফাইন্যান্সিয়াল এস্টাবলিশমেন্ট একটর অধীনত তদন্ত আরম্ভ করেছে তেলেঙ্গানা আরক্ষী হায়দৰাবাদৰ কে পি এইচ বি কলনীত থকা ডিবি ষ্টকৰ কাৰ্যালয়ত অভিযান চলাইছে আৰক্ষীয়ে ইতিমধ্যে ডিবি ষ্টকৰ কেইবাগৰাকী কৰ্মচাৰীক আটক কৰি জেৰা চলাইছে হায়দৰাবাদ আৰক্ষীয়ে প্ৰসংগ অ এন জি চিৰ বিষয়ে অপহৰণৰ পৰিকল্পনা অপহৰণ ষড়যন্ত্ৰৰ লগত জড়িত এজনৰ আত্মসমৰ্পণ শিৱসাগৰ থানাত আত্মসমৰ্পণ ধাই আলীৰ জৰিফত আহমেদ নামৰ এজন যুৱকৰ বৰ্তমানলৈকে এই ঘটনাৰ জড়িত পাঁচজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে
কোকরাঝাৰ গৰুফেলাত এগৰাকী কিশোৰীক যৌন নিৰ্যাতন বিগত পাঁচ মাহ ধৰি গৰুফেলাৰ আহান্তু ৰায় নামৰ লম্পটোৱে কিশোৰীগৰাকীক চোকা অস্ত্ৰৰে ভয়ভাবুকি দেখুৱাই যৌন নিৰ্যাতন চলাৰ পিছত কিশোৰীগৰাকীৰ পিতৃয়ে থানাত ৰুজু কৰা এটা গোচৰৰ ভিত্তিত লম্পট আহান্তু ৰায়ক আটক কৰিছে আৰক্ষীয়ে। আমিনগাঁও 26 নম্বৰ কলনীত এগৰাকী কিশোৰীক যৌন নিৰ্যাতন চলালে লম্পট বৃদ্ধ ভুৱনেশ্বৰ দাস নামৰ লোকজনে ঘৰত কোনো নথকাৰ সুযোগত অপকৰ্ম কৰাৰ অভিযোগতে গ্ৰেপ্তাৰ। ভুক্তভোগী কিশোৰীগৰাকীয়ে ভাড়া কোঠাত অকলে থকাৰ সময়তে সংঘটিত হৈছে নিকৃষ্টকাণ্ড। বোকাখাটৰ লোমহৰ্ষক হত্যাকাণ্ড, মাতৃক হত্যা কৰিলে পাষাণ পুত্ৰই। বোকাখাটৰ হামজুৰি বঙালী গাঁৱত সংঘটিত এই ঘটনা, মাতৃ শেৱালী গগৈ বৰাক হত্যা কৰাৰ অভিযোগত দুই পুত্ৰ মামু বৰা আৰু চন্দন বৰাক আটক কৰা হৈছে। মৰিগাঁও আৰক্ষীৰ বিশেষ বাহিনীৰ অভিযানত 2,17,000 নকল টকা জব্দ কৰা হৈছে। মিকিৰভেটা আৰক্ষী চকীৰ অন্তৰ্গত বৰপেটাবৰীৰ পৰা জব্দ কৰিছে নকল টকাখিনি। টকাখিনিৰ সৈতে আৰক্ষীয়ে জব্দ কৰিছে খাইৰুল ইছলাম নামৰ এজন যুৱকৰ পৰা আৰু কিছু সামগ্ৰী। আৰক্ষীয়ে আটক কৰা খাইৰুল ইছলামৰ সোধা পোছা অব্যাহত আছে। বাক্সাৰ আনন্দপুৰ চি ব্লকত চোৰৰ চাফা অভিযান চলিল। ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে লুটি নিলে নগদ ধন আৰু সোণ। জিলাখনৰ বৰবৰী আৰক্ষী থানাৰ অন্তৰ্গত আনন্দপুৰ চি ব্লকৰ নৱজিৎ বৰ্মন নামৰ লোকজনৰ ঘৰত সংঘটিত চুৰিকাণ্ড। বৰুচৰৰ বাহনত অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ কৰা হৈছে। দুৰ্ঘটনাগ্ৰস্ত বাহনৰ পৰা উদ্ধাৰ কৰিলে তৰোৱালৰ লগতে মাৰণাস্ত্ৰ। শিৱসাগৰৰ বেতবাৰীত সংঘটিত এই ঘটনা, দেওবাৰে নিশা বেতবাৰী উত্তম গগৈৰ নামৰ এজন লোকৰ গোহালিৰ পৰা এটা গৰু চুৰি কৰিবলৈ চেষ্টা কৰিছিল চোৰে। পিছত গৰু চোৰ দেখি উত্তম গগৈ নামৰ লোকজনে চিঞৰ বাখৰ কৰিলে। ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে চোৰৰ দল, কিন্তু কিছু দূৰত গৈয়ে দুৰ্ঘটনাত পতিত হয় চোৰৰ বাহনখন। দুৰ্ঘটনাগ্ৰস্ত বিলাসী বাহনখনৰ পৰা চোৰকেইটাই পলাই পত্ৰং দিলে যদিও বাহনখনৰ ভিতৰত তৰোৱাল আৰু মাৰণাস্ত্ৰ উদ্ধাৰ কৰিলে। চৰকাৰী চাকৰি দিয়াৰ নামত ধন আত্মসাত কৰা এগৰাকী শিক্ষকসহ দুই প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰা হৈছে। ভুক্তভোগীসকলৰ অভিযোগৰ ভিত্তিত তথ্য প্ৰমাণসহ দেওবাৰে কৰিমগঞ্জৰ বদৰপুৰ আৰক্ষী আটক কৰিলে দুয়োকে। আটকাধীন দুজনৰ নাম জামালুদ্দিন আৰু শিক্ষক আব্দুল ছামেদ বৰভূঞা। তেজপুৰৰ নতুনপাৰা নৃশংস হত্যাকাণ্ড, ভাতৃৰ হাতত প্ৰাণ গ'ল জ্যেষ্ঠ ভগ্নীৰ। অৰ্পিতা মাল্লিক নামৰ 30 বছৰীয়া যুৱতীগৰাকী ঘৰতে চোকা অস্ত্ৰৰে হানিকুচি হত্যা কৰা অভিষেক মল্লিক নামৰ যুৱকজনৰ বিৰুদ্ধে অভিযোগ। হত্যাকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। তিতাবৰৰ কাকডঙা নদীত সন্ধানহীন হৈ থকা নোমল ডাক্তি নামৰ লোকগৰাকী মৃতদেহ উদ্ধাৰ কৰা হ'ল। শুকুৰবাৰে বিয়লি 3 বছৰীয়া পুত্ৰ নদীত পৰি যোৱাৰ পিছতে পুত্ৰক বচাবলৈ নদীত জাঁপ দিছিল পিতৃ নোমল ডাক্তিয়ে। আৰু নদীৰ পাৰত মৃত অৱস্থাত পুত্ৰক ৰাইজে উদ্ধাৰ কৰিছিলে যদিও ব্যক্তিজনৰ কোনো সন্ধান পোৱা নাছিল। শোণিতপুৰৰ জীয়াভৰলী নদীত মৃতদেহ উদ্ধাৰ কৰি চাঞ্চল্য। 17 অক্টোবৰত অৰুণাচল প্ৰদেশত ফুৰিবলৈ গৈ টিপিৰ কামেং নদীত পৰি সন্ধানহীন হৈছিল পিতা পুত্ৰ। দুদিন পূৰ্বে জীয়াভৰলী নদীত উদ্ধাৰ হৈছিল পিতৃ বাপী ঘোষৰ মৃতদেহ। সোমবাৰে কলাবাৰী চাপৰিৰ জীয়াভৰলী নদীত উদ্ধাৰ হ'ল পুত্ৰ ঋত্বিক ঘোষৰ মৃতদেহ। কৰিমগঞ্জত হিন্দু যুৱকক গৌ মাংস খোৱাৰ অপচেষ্টাৰ ঘটনা, হিন্দুস্তান হোটেলত এই ঘটনা। মুৰ্গীৰ মাংস বুলি গ্ৰাহকক দিলে গৌ মাংস, সুৰজিৎ সিনহা নামৰ যুৱকজনে আনিছে গুৰুতৰ অভিযোগ। হোটেলৰ মালিকসহ দুই কৰ্মচাৰীক আটক কৰা হৈছে। কঠিয়াতলীত চোৰাং গৰুসহ তিনিজনক আটক কৰিছে। যোৰহাটৰ পৰা দুবকালৈ গৰু সৰবৰাহ কৰাৰ সময়তে কঠিয়াতলী 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীয়ে চলোৱা তালাচী জব্দ কৰা হৈছে 12টাকৈ চোৰাং গৰু। জব্দকৃত গৰুৰ লগতে আৰক্ষীয়ে আটক কৰিছে তিনিজন যুৱকক। মৰাণৰ টিংখাঙত প্ৰবঞ্চনাৰ বুলি এজন যুৱক, টিংখাঙৰ ফেটেংগিবৰ গাঁৱৰ পূৰ্ণ মোহা নামৰ লোকজনৰ এছ বি আই টিংখাং শাখাৰ একাউণ্টৰ পৰা প্ৰবঞ্চকে লুটি নিলে 93,000 টকা। মোবাইলত মেছেজ পঠিয়াই কৌশলগতভাৱে গুগল পেৰ জৰিয়তে এই ধন লুট কৰিলে প্ৰবঞ্চকে। জীৱন যুঁজত হাৰ মানিলে অসম আৰক্ষীৰ এছ আৰ অৰ্চনা দেৱীয়ে। সোণাপুৰত কৰুণ দুৰ্ঘটনাত পতিত হৈছিল মহিলা এছ আইগৰাকী। নিশা আৰক্ষীৰ পেট্ৰলিঙৰ বাহনে খুন্দিয়াইছিল ৰৈ থকা ট্ৰাকত। এই দুৰ্ঘটনাত অৰ্চনা দেৱীসহ কনিষ্টবল হাবিলদাৰৰ চালক লগতে চালক হাবিলদাৰ আঘাতপ্ৰাপ্ত হৈছিল। 10 অক্টোবৰৰ নিশা ভঙাগড় আৰক্ষীৰ দলটোৰ দুৰ্ঘটনাত পতিত হৈছিল, আঘাতপ্ৰাপ্ত হৈছিল গুৰুতৰভাৱে বহুকেইজন আৰু গুৰুতৰভাৱে আঘাত পাই জি এম চি এইচৰ আই চি ইউত চিকিৎসাধীন হৈ আছিল এছ আই অৰ্চনা দেৱী। অৰ্চনা দেৱী অসম আৰক্ষীৰ 2021 বেটছৰ আৰক্ষী উপ পৰিদৰ্শক। দৰঙৰ অৰ্চনা দেৱী ভঙাগড় আৰক্ষী থানাত এছ আই হিচাপে নিযুক্ত হৈ আছিল। কলিয়াবৰৰ মিছা ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথত বাগৰি পৰিল। চাৰিচকীয়া বাহন ডিভাইডৰ খুন্দিয়া বাগৰি পৰিল বাহনখন। দেওবাৰে নিশা সংঘটিত দুৰ্ঘটনাত এজন লোক নিহত হোৱাৰ লগতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আন এগৰাকী লোক। শিৱসাগৰত ভয়ংকৰ পথ দুৰ্ঘটনা, এখন দ্ৰুতবেগী মাৰুতি ইগনেছ বাহনে পথত ৰখাই থোৱা মাৰুতি ব্ৰিজা বাহন এখনৰ পিছফালৰ পৰা খুন্দা মাৰিলে। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে ইগনেছ বাহনখনৰ চালক শৰপৰ। চাবুৱা বায়ুসেনা বাহিনীৰ অঘটন, চাবুৱা বায়ুসেনা বাহিনীৰ বিদ্যুৎ উপ কেন্দ্ৰৰ দুজন অস্থায়ী কৰ্মচাৰীৰ মৃত্যু ঘটিল। বিদ্যুৎস্পৃষ্ট হৈ 11,000 ভল্টৰ বিদ্যুৎ পৰিবাহী তাঁৰত লাগি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা লোক দুজনৰ মৃত্যুৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া। উপ নিৰ্বাচনৰ বঙাইগাঁও সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হ'ল। সোমবাৰে আনুষ্ঠানিকভাৱে অগপয় ঘোষণা কৰিলে প্ৰাৰ্থীৰ নাম। বঙাইগাঁও সমষ্টিৰ প্ৰাৰ্থী হ'ব সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰী। অগপৰ কেন্দ্ৰীয় কমিটিৰ বৈঠকত এই সিদ্ধান্ত।
দলে প্রার্থিত্ব দিলে নির্বাচনের প্রতিদ্বন্দ্বিতা করবলে সাজু সাংসদ ফণীভূষণ চৌধুরী পত্নী দীপ্তিময় চৌধুরী বঙ্গাইগাঁও উপনির্বাচন অগপ প্রার্থী হিসাবে নাম ঘোষণার পিছতে দীপ্তিময় চৌধুরী করলে মন্তব্য বঙ্গাইগাঁও অগপর প্রার্থী হিসাবে দীপ্তিময় চৌধুরীর নাম ঘোষণার পিছতে জেলা কার্যালয়ত আদরণি অনুষ্ঠান সোমবারে অগপর প্রার্থী দীপ্তিময় চৌধুরী কার্যালয়ত উপস্থিত হওয়ার লগে দলীয় নেতাকর্মীয়ে গামোচা পিন্ধায় উষ্ম আদরণি জমায় ইউপিপিএলৰ সিডলি বিধানসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিলে সিডলিৰ উপ নিৰ্বাচনত ইউপিপিএলৰ প্ৰাৰ্থী হ'ব নিৰ্মল কুমাৰ ব্ৰহ্ম বিটিচিৰ প্ৰাক্তন এম চি এল এ এন ডি এ এলায়েন্সৰ প্ৰাৰ্থী নিৰ্মল কুমাৰ ব্ৰহ্ম ইউপিপিএলৰ সাধাৰণ সম্পাদকে ঘোষণা কৰিলে ব্ৰহ্মৰ নাম কেন্দ্ৰীয় চূড়ান্ত সিদ্ধান্ত হ'ব বিহালী প্ৰাৰ্থী কোন হ'ব এ পি চি চি তথা সন্মিলিত মঞ্চৰ সভাপতি ভূপেন কুমাৰ বৰাই নিউজ এইটিনক জনালে এই কথা একে সময়তে ভূপেন বৰাই ক'লে কংগ্ৰেছৰ প্ৰাৰ্থী মনোনয়ন দাখিলৰ কথা 22 অক্টোবৰত মঙলবাৰে ঢলাই সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী ধ্ৰুৱজ্যোতি পুৰকাষ্টাই মনোনয়ন দাখিল কৰিব মনোনয়ন দাখিলত সংগ দিবলৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ সৈতে এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰা উপত্যকালৈকে ৰাওনা হৈছে আনহাতে 23 অক্টোবৰত ছিডলি সমষ্টি 24 অক্টোবৰত চামগুৰি সমষ্টি আৰু 25 অক্টোবৰত বঙাইগাঁও সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী মনোনয়ন দাখিল কৰিব বুলি জনালে ভূপেন কুমাৰ বৰাই অৰুণাচলত নিৰ্মাণ কৰিবলৈ লোৱা বৃহৎ নদী বান্ধৰ বিৰুদ্ধে তিনিচুকীয়াত ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে সংবাদমেল পাতিলে অৰুণাচল চৰকাৰৰ অনুমতি সাপেক্ষে ৰাজ্যখনত নিৰ্মাণ কৰিবলৈ লোৱা হৈছে খপাটোচা নদী বান্ধ শীঘ্ৰে নদী বান্ধটো নিৰ্মাণৰ বিৰুদ্ধে বৃহৎ প্ৰতিবাদী কাৰ্যসূচী লোৱাৰ কথা হুংকাৰ দিছে উচ্ছেদক কেন্দ্ৰ কৰি চাংচাইৰ তীব্ৰ উত্তেজনা এইমছৰ বাবে প্ৰয়োজনীয় 18 বিঘা ভূমিত উচ্ছেদ কৰাৰ বাবে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীলৈ উপস্থিত হৈছিল কামৰূপ জিলা প্ৰশাসন বলপূৰ্বকভাৱে উচ্ছেদৰ চেষ্টা কৰাৰ অভিযোগ মাটিৰ গৰাকী ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ অস্বাভাৱিকভাৱে হ্ৰাস পোৱাৰ ফলত বন্ধ কৰি দিয়া হৈছে কমলাবাৰী নিমাতী সংযোগী পাৰ্ঘাট পূৰ্বে যাত্ৰীবাহী ফেৰীসমূহ সঘনাই বালিচৰত আৱদ্ধ হৈ পৰাৰ পিছতে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে বন্ধ কৰি দিলে নিমাতী কমলাবাৰী মাজৰ ফেৰী সেৱা জখলাবন্ধা হাস্পতাল চাৰিআলিত ব্যাপক যানজট কলিয়াবৰ মহকুমা সামৰিক চিকিৎসালয়ৰ সন্মুখত টেম্পৰী ৰিক্সাৰ বাবে দৈনিক সৃষ্টি হোৱা ব্যাপক যানজটৰ বাবে চিকিৎসালয়লৈ ৰোগী কঢ়িওৱা এম্বুলেঞ্চো সময়মতে গৈ নোপোৱাৰ অভিযোগ কাকপথৰ অৰুণাচল প্ৰদেশ সংযোগী 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ডিৰাক গেট অৱৰোধ কৰি উত্তাল প্ৰতিবাদ নতুনকৈ পঞ্চায়ত সীমা নিৰ্ধাৰণ উত্তৰ বিশ্ৰামপুৰ আৰু দক্ষিণ বিশ্ৰামপুৰ ৱাৰ্ডক এটা ৱাৰ্ড কৰাৰ অভিযোগত স্থানীয় ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ শিৱসাগৰত অনলাইন ট্ৰেডিং ভিক্টিম অফ ইণ্ডিয়া নামৰ এটা সংস্থা গঠন সোমবাৰে ৰংপুৰ জ্যোতি ক্লাবত অনুষ্ঠিত এখন সভাত বিনিয়োগকাৰীসকলে গঠন কৰিলে সংস্থাটো শিৱসাগৰ লক্ষীমপুৰ ধেমাজি ডিব্ৰুগড়কে ধৰি বহুকেইখন জিলাত একাংশ বিনিয়োগকাৰী লগ হৈ গঠন কৰিছে এই মঞ্চ ভিঙৰ সূতাৰ গাঁৱত ভাৰতৰ অগ্নিকাণ্ড শ্বৰ্টচাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সূত্ৰপাত ঘটিল এটা ঘৰৰ লগতে এখন মাদ্ৰাছাত অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সা সম্পত্তি ভস্মীভূত হৈছে কলিয়াবৰত বাঘৰ সমান্তৰাল বনৰী হাতীৰ উপদ্ৰৱ পথাৰৰ ধান খাবলৈ দৈনিক কামাখ্যা পাহাৰৰ পৰা ওলাই আহে হাতীৰ জাক কলিয়াবৰ চাহ বাগিচা হৈ গ্ৰাম্যাঞ্চলত প্ৰৱেশ কৰি বনৰী হাতীৰ জাকে বিস্তৰ ক্ষয়ক্ষতি কৰে কলিয়াবৰ চাহ বাগিচা অব্যাহত থকা পাৱাৰ ফেঞ্চিং স্থাপনৰ কামতো ব্যাখ্যা জন্মাইছে বনহৰীয়া হাতীৰ জাকে চাহ বাগিচাখনত স্থাপন কৰা পাৱাৰ ফেঞ্চিঙৰ কেইবাটাও খুঁটা ভাঙিলে বনৰীয়া হাতীয়ে নিশা হলেই সোণাৰী কামাখ্যা গাঁও অতিক্ৰম কৰি ধাননি পথাৰত প্ৰৱেশ কৰে বনৰীয়া হাতীয়ে গোৱালপাৰা ৰঙাকাৰত ধাননি পথাৰৰ মাজত এটা মৃত বনৰীয়া হাতী উদ্ধাৰ সোমবাৰে পুৱাৰ ভাগতে গাঁওখনৰ লোকসকলে পথাৰলৈ যোৱাৰ সময়তে প্ৰত্যক্ষ কৰিলে মৃত হাতীটো বন বিভাগক খবৰ দিলে হাতীটোৰ মৃত্যুৰ কাৰণ এতিয়া পোহৰলৈ অহা নাই মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে নলবাৰী গোবিন্দপুৰত বনৰীয়া হাতীৰ উপদ্ৰৱ পূৰ্ণ গতিত অব্যাহত আছে হাতী মানুহৰ সংঘাত সোমবাৰে প্ৰতি নিশা গোবিন্দপুৰ অঞ্চলৰ কেইবাটাও পৰিয়ালৰ ঘৰ ক্ষতিসাধন কৰিছে হাতীৰ জাকে হাতীৰ আক্ৰমণৰ পৰা কথম পিহে প্ৰাণ ৰক্ষা পৰিছে বহু লোকৰ পৰিয়ালৰ আকাশমন্ত্ৰী মূল্যবৃদ্ধি সন্দৰ্ভত বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ ডমৰীয়ে প্ৰতিক্ৰিয়া দিলে প্ৰযুক্তিবিদ্যাৰ উত্থানে মূল্যবৃদ্ধিত অৰিহণা যোগাইছে বুলি মন্তব্য বিধানসভাৰ অধ্যক্ষগৰাকী ইয়াৰ লগতে ৰাজ্যৰ প্ৰতিগৰাকী লোকক কৰ্মমুখী হবলৈ আহ্বান কৰিলে ওদালগুৰি কলাইগাঁৱৰ শাক পাচলিৰ বজাৰত মূল্যবৃদ্ধিৰ জুই এতিয়া বজাৰত প্ৰতিবিধ শাক পাচলিৰ দাম শতকৰ ঘৰে কাণসাৰ নাই কিন্তু যোগান বিভাগৰ এইদৰে মূল্যবৃদ্ধি হোৱাৰ পিছতো কৃষকসকলে নাপায় উচিত মূল্য গহপুৰৰ দোকানে দোকানে দেখা গ'ল গহপুৰ সমষ্টি জিলাৰ প্ৰশাসনৰ বিষয়া খাদ্য আৰু যোগান বিভাগৰ বিষয়াসকলক প্ৰতিখন গেলামাল দোকানত হোলচেল মূল্য আৰু খুচুৰাসমূহৰ মূল্য চোৱা চিতা কৰিলে বিষয়াসকলে আহিনমহীয়া বানৰ পিছতে বালিত পুত গ'ল জোনাৰ শিৱগুৰি গাঁও খহনীয়াত জাহ গ'ল বহু পৰিয়ালৰ ঘৰ বাৰী খেতি পথাৰ আদি এতিয়া গাঁওখন পৰিণত হৈছে ধ্বংসস্তূপলৈ গাঁওখন চাৰিওফালৰ পৰা মাথো মৰুভূমি সদৃশ পৰিৱেশৰ মাজত আছে কলিয়াবৰত এটা পথে জলাকলা খুৱাইছে এটা অঞ্চলৰ বাসিন্দা কলিয়াবৰৰ মিছাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কেলিডন চাহ বাগিচা সংযোগী পথটোৰ দুৰৱস্থাৰ বাবে এতিয়া জীয়াটো ভুগিবলগীয়া হৈছে সাধাৰণ পথচাৰীয়ে জৰ্জিন পথটোত প্ৰায় সংঘটিত হৈ আহিছে পথ দুৰ্ঘটনা হাজো ৰাজহ চক্ৰৰ অন্তৰ্গত বাগটা ভল্লা বৰীত নিৰ্মাণ হ'ব কেন্দ্ৰীয় কাৰাগাৰ নতুনকৈ নিৰ্মাণ হ'বলগীয়া হাই ছিকিউৰিটি জেলত 250-300 কয়দী ৰখাৰ ব্যৱস্থা থাকিব কুখ্যাত হাই প্ৰফাইল অপৰাধীৰ বাবে এই ব্যৱস্থা কৰিছে কেন্দ্ৰীয় চৰকাৰে
গুৱাহাটীৰ পানীখাইটিৰ এটা বিধ্বস্ত পথে চলাগলা খুৱাইছে ৰাইজক। পানীখাইটি বেলগুৰি অঞ্চলৰ পথটো বছৰ বছৰ ধৰি মেৰামতি নকৰাৰ ফলতে কদৰ্য ৰূপ লৈছে। পথছোৱাৰ এটা অংশ বছৰটোৰ বাৰটা মাহেই পানীৰ তলতেই থাকে। ঢেকিয়াজুলিৰ ভকুৱামাৰী জল জীৱন আঁচনি তুলমি ৰৈছে তলা, হাবি জংঘলেৰে আৱৰিছে ভকুৱামাৰী জল জীৱন আঁচনি। 2012 চনতেই স্থাপিত আঁচনিখন এবছৰ পূৰ্বে মেৰামতি কৰিলে যদিও আজিও প্ৰতি এটুপি খোৱা পানী লাভ নকৰিলে স্থানীয় ৰাইজে। সদমৰিগাঁও জিলা ছাত্ৰ সন্থাৰ বিংশতিতম অধিৱেশন এইবাৰ জাগি ভকতগাঁৱত অনুষ্ঠিত হ'ব। জাগি ভকতগাঁও আঞ্চলিক ছাত্ৰ সন্থা আৰু ৰাইজৰ আতিথ্যত জাগি ভকতগাঁৱত অনুষ্ঠিত হ'বলৈ গৈ আছে অধিৱেশন। অসমৰ বিভিন্ন চিনেমা হলৰ লগতে ৰঙিয়াতো দৰ্শকৰ বাবে মুকলি হ'ল জয় হনুমান ছবিখন। ৰঙিয়াৰ ডিলাইট গোল্ড চিনেমা হলত ছবিখনৰ প্ৰথম দিনৰ দৰ্শনীত স্থানীয় দৰ্শকৰ লগতে ৰঙিয়াৰ ৰিক্সা চালক সন্থাৰ শতাধিক চালকসকলেও উপস্থিত থাকি ছবিখন উপভোগ কৰে। মৰাণৰ সমীপৰ খোৱাং ঘাটস্থিত খোৱাং আনন্দময় কালী মন্দিৰত অনুষ্ঠিত কৰা হয় মাতৃবন্দনা কাৰ্যসূচী। এই অনুষ্ঠানত বৈদিক ৰীতি নীতি আৰু মন্ত্ৰোচ্চাৰণৰ মাজেৰে ছাত্ৰ ছাত্ৰীসকলে নিজ নিজ মাতৃক পূজা কৰে। ভাৰতীয় ষ্টেট বেংকৰ এটা বিশেষ পদক্ষেপ, আত্মসহায়ক গোটৰ মাজত দদৰা শাখাই অনুষ্ঠিত কৰিলে ক্ৰেডিট কেম্প। দদৰা ভৃগু কুমাৰ ফুকন প্ৰেক্ষাগৃহত অনুষ্ঠিত এই কেম্পত ষ্টেট বেংক দদৰা শাখাৰ অঞ্চলটোৰ 15টাকৈ আত্মসহায়ক গোটৰ মাজত বিতৰণ কৰিলে ঋণৰ চেক। মঙলদৈ কাঠপৰি মহেন্দ্ৰ দাস নামৰ লোকজনে ই ৰিক্সাৰে ঘৰৰ পৰা গছপুলিসমূহ লৈ ঘৰে ঘৰে বিক্ৰী কৰি জীৱিকা চলাই গৈছে। গছপুলি বিক্ৰী কৰিয়েই ঋণ পৰিশোধ কৰিবলৈ সক্ষম হৈছে মহেন্দ্ৰ দাসে। মাৰ্ঘেৰিটা বুদ্ধ বিহাৰ প্ৰাংগণত বৌদ্ধ ধৰ্মৰ পবিত্ৰ অনুষ্ঠান কঠিন চিৱাৰ দানোৎসৱ উদযাপন কৰা হৈছে। তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটা বুদ্ধ বিহাৰ কমিটিৰ উদ্যোগত দুদিনীয়াকৈ উদযাপন কৰা হৈছে এই দানোত্তম কঠিন চিৱাৰ দানোৎসৱ। ডিব্ৰুগড়ত প্ৰথমবাৰলৈ বৃক্ষ সংৰোপণ সফলতাৰে সম্পন্ন হ'ল। জ্যেষ্ঠ চিকিৎসক নেফ্ৰলজিষ্ট ডাক্টৰ দিব্যজ্যোতি কলিতাৰ নেতৃত্বত এদল চিকিৎসকে 1 অক্টোবৰত এগৰাকী যুৱকক নিজ মাতৃৰ পৰা এটা বৃক্ষ সফলভাৱে সংৰোপণ কৰিবলৈ সক্ষম হয়। News18 অসম নৰ্থ ইষ্টে অনুষ্ঠিত কৰা শ্ৰেষ্ঠ মণ্ডপ প্ৰতিযোগিতাত বাইহাটা চাৰিআলিৰ মাছমজিয়াৰ বাৰোৱাৰী দুৰ্গা পূজা সমিতিয়ে লাভ কৰিলে প্ৰথম পুৰস্কাৰ। এইবাৰ কেদাৰনাথ মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰা হৈছিল মণ্ডপ। News18 অসম নৰ্থ ইষ্টে অনুষ্ঠিত কৰা জিলাভিত্তিক শ্ৰেষ্ঠ পূজা মণ্ডপ প্ৰতিযোগিতাত ধুবুৰী জিলাৰ তামাৰহাট সাৰ্বজনীন দুৰ্গা মন্দিৰ সমিতিয়ে প্ৰথম স্থান লাভ কৰিলে। News18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা দুৰ্গা মন্দিৰ পৰিচালনা সমিতিক এখন মানপত্ৰ আৰু বঁটা প্ৰদান কৰা হয়। News18 অসম নৰ্থ ইষ্টে আয়োজন কৰা শ্ৰেষ্ঠ পূজা মণ্ডপ প্ৰতিযোগিতা ধুবুৰীস্থিত 3 নম্বৰ বালুৰচৰ সাৰ্বজনীন দুৰ্গা মন্দিৰে লাভ কৰিছে দ্বিতীয় স্থান। সাম্প্ৰতিক সময়ত বাংলাদেশৰ পৰিস্থিতিক লৈ পূজা সমিতিখনে মণ্ডপ তৈয়াৰ কৰিছে। News18 অসম নৰ্থ ইষ্টে অনুষ্ঠিত কৰা শ্ৰেষ্ঠ মণ্ডপ প্ৰতিযোগিতাত বাইহাটা চাৰিআলিৰ বুৰ্কা সাৰ্বজনীন দুৰ্গা পূজা সমিতিয়ে লাভ কৰিলে তৃতীয় পুৰস্কাৰ। বুৰ্কা সাৰ্বজনীন দুৰ্গা পূজা কমিটিয়ে এইবাৰ ৰাম মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰিছিল মণ্ডপ। News18 অসম নৰ্থ ইষ্টে অনুষ্ঠিত কৰা জিলাভিত্তিক শ্ৰেষ্ঠ পূজা মণ্ডপ প্ৰতিযোগিতাত ধুবুৰীৰ গৌৰীপুৰস্থিত সুভাষপল্লী সাৰ্বজনীন দুৰ্গা মন্দিৰে তৃতীয় স্থান লাভ কৰিলে। পূজা সমিতিখনে আদিবাসী জনগোষ্ঠীৰ সংস্কৃতি আৰু বাঁহৰ কাৰুকাৰ্যৰ আৰ্হিতে পূজাৰ মণ্ডপটো নিৰ্মাণ কৰি উলিয়াইছে। দুৰ্গা পূজাৰ পিছত এইবাৰ কালী পূজাৰ বাবে ব্যস্ত হৈ পৰিছে পশ্চিমবংগৰ পূজা কমিটিসমূহ। শিলিগুৰিৰ হাইদৰ পাৰাত এইবাৰ 25 ফুট উচ্চ আৰু 20 ফুট বহল কালীমূৰ্তি নিৰ্মাণ কৰা হৈছে। মঙলদৈ চপাই বনি সন্থাৰ উদ্যোগত আয়োজন কৰা লক্ষী পূজাৰ সামৰণি অনুষ্ঠানৰ লগত সংগতি ৰাখি বিশিষ্ট নাগাৰা নামৰ পাঠক ৰামচৰণ ভৰালীৰ নাগাৰা নাম পৰিৱেশন কৰা হৈছে। দেওবাৰে সহস্ৰাধিক দৰ্শকৰ উপস্থিতিত মঙলদৈ চপাই চকত পৰিৱেশন কৰা হয় নাগাৰা নাম। বিহুৰ পিছত এইবাৰ আন এক অভিলেখ গঢ়িবলৈ সাজু হৈছে অসম। এইবাৰ বিশ্ব দৰবাৰত জিলিকিব অসমৰ অন্যতম জনগোষ্ঠী বড়োসকলৰ পৰম্পৰাগত নৃত্য বাগৰুম্বা। মুঠ 40,000 যুৱতী নাচনীয়ে একেলগে পৰিৱেশন কৰিব বাগৰুম্বা নৃত্য। জাকিৰোডৰ ডুঙাপুৰীত প্ৰায় 5 শতাধিক যুৱতীক দিয়া হৈছে বাগৰুম্বা নৃত্যৰ প্ৰশিক্ষণ। অৱশ্যে চূড়ান্ত প্ৰদৰ্শনৰ দিন বা তাৰিখ ঠিৰাং কৰা নাই যদিও চলিত বৰ্ষৰ শেষৰ ফালে এই অভিলেখ গঢ়িবলৈ পূৰ্ণ প্ৰস্তুতি চলাইছে অসম বাথৌ মহাসভাত। বাক্সা জিলাৰ মুছলপুৰ মহকুমাৰ কাৰেমুৰাত অনুষ্ঠিত ফুটবল প্ৰতিযোগিতাৰ ফাইনেল খেলখন অংশ উদ্বোধন কৰে বিশ্বজিৎ দৈমাৰীয়ে। এই ফাইনেল খেলখনত পমুৱা পথাৰ FC উলুবাৰী FC ট্ৰাইবেকাৰৰ সহায়ত 3-2 গ'লৰ ব্যৱধানত পৰাস্ত কৰে।
কমলপুরৰ সমীপৱৰ্তী দিগুণপাৰ গাঁৱৰ ৰাজহুৱা খেলপথাৰত ফুটবল খেল অনুষ্ঠিত হৈছে। দিগুণপাৰ আঞ্চলিক ক্লাবে অনুষ্ঠিত কৰা ফুটবল খেলখন ভাকাজান আৰু হাজৰ মাজত অনুষ্ঠিত হয়। খেলখনত ভাকাজান দলে 1-0 গলৰ ব্যৱধানত জয়লাভ কৰে। রঙাপাড়া ঘোড়ামারী বিধায়ক কৃষ্ণকমল তাঁতির উদ্যোগত অনুষ্ঠিত হয় ফুটবল প্রতিযোগিতা। দ্বিতীয় বার্ষিক রঙাপাড়ার প্রয়াত বিধায়ক রাজেন বরঠাকুর কোরণী ফুটবল প্রতিযোগিতার ফাইনেলত গরৈমারী এফ সি দলে ফুলগুড়ি এফ সি দলক 3-0 গোলর ব্যবধানত পরাস্ত করে। সোনারীর রতনপুর চাহবাগিচা খেলপথারত অনুষ্ঠিত হয় ফুটবল খেল প্রতিযোগিতা। এই ফুটবল খেলর ফাইনেলত চতুর্থ অসম কমান্ডো বাহিনীয়ে নাগাল্যান্ডর জিহাং ফুটবল দলক 2-0 গোলর ব্যবধানত পরাস্ত করে। কামরূপ মহানগৰৰ জিলাৰ সদৌ অসম কংফু সন্থাৰ উদ্যোগত গড়জুগৰ মিলন সংঘত দুদিনীয়াকৈ অনুষ্ঠিত হয় একাদশ বাৰ্ষিক কংফু প্ৰতিযোগিতা। এই প্ৰতিযোগিতাত 9খন জিলাৰ 5 শতাধিক খেলুৱৈ অংশগ্ৰহণ কৰে। ৰিলায়েন্স জিঅ' সেৱা হ'ব আৰু অধিক ক্ষিপ্ৰতৰ শেহতীয়াকৈ ডাউনলোড আপলোড কাভাৰেজ আদিৰ ক্ষেত্ৰত ৰিলায়েন্সে লাভ কৰিছে শীৰ্ষ স্কোৰ। ভিডিঅ' ষ্ট্ৰীমিং ডাউনলোড বা সামগ্ৰিক নেটৱৰ্ক অভিজ্ঞতাৰ ক্ষেত্ৰত ৰিলায়েন্স পূৰ্বতকৈ অধিক ক্ষিপ্ৰতাৰে কাম কৰিবলৈ সক্ষম হৈছে। কানাডাৰ নাগৰিক হৈ ভাৰতত পৃথক খালিস্তানৰ দাবী কৰা খালিস্তানী সন্ত্ৰাসবাদীয়ে কানাডা ছিকিউৰিটি ইণ্টেলিজেন্স ছাৰ্ভিচেছক সহায় কৰি আহিছে। এই বিস্ফোৰক অভিযোগ আনিছে ভাৰতৰ কূটনীতিবিদ তথা কানাডাই প্ৰত্যাহাৰ কৰা অটোৱাৰ ভাৰতীয় উচ্চায়ুক্ত সঞ্জয় কুমাৰ বাৰ্মাই। জম্মু কাশ্মীৰৰ গন্দেৰবাল জিলাত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণৰ ঘটনা। সুৰংগ নিৰ্মাণ কৰি থকা শ্ৰমিকৰ ওপৰত সন্ত্ৰাসবাদীৰ নিৰ্বিচাৰ গুলীচালনাৰ ফলত 7গৰাকী লোকৰ মৃত্যু ঘটিছে। শ্রীনগর লেহ রাষ্ট্রীয় ঘাইপথত সুরঙ্গর নির্মাণ কার্য চলি আছিল। এটা ব্যক্তিগত নির্মাণকারী সংস্থার অস্থায়ী শিবির আর কার্যালয় চলো আক্রমণ নিহত হয়েছে এজন চিকিৎসকও। সুরঙ্গর কাম করে উভতি অহার সময়তে শ্রমিকসকলের ওপর ধারাষার গুলি বর্ষণ করে সন্ত্রাসবাদীর দল। সন্ত্রাসবাদীর গুলি থিতাতে নিহত হয়েছে দুজন শ্রমিক। আনহাতে আহতসকলক চিকিৎসালয়লৈ নিয়ার পথত মৃত্যু ঘটিছে। এই ঘটনার পিছতে CRPF আর সেনায় অঞ্চলটো ঘেরি ধরে এটা কমিং অপারেশন চলাই আছে। সন্ত্রাসবাদীর সন্ধানত গুরুতরভাবে আঘাতপ্রাপ্ত 5গৰাকী শ্রমিকক চিকিৎসালয়ত ভর্তি করা হয়। জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদীৰ আক্ৰমণৰ ঘটনা গৰিহণা দিছে গৃহমন্ত্ৰী অমিত শ্বাহে। সদ্য দায়িত্বপ্ৰাপ্ত জম্মু কাশ্মীৰৰ মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লাই সন্ত্ৰাসবাদীৰ এই আক্ৰমণক কাপুৰুষালী আখ্যা দিছে। ইফালে আহত কেইবাজনো শ্ৰমিকক উন্নত চিকিৎসাৰ বাবে শ্ৰীনগৰৰ স্কিমছ হস্পিটেলত প্ৰেৰণ কৰা হৈছে। বিশ্বজুৰি এয়াৰ ইণ্ডিয়াৰ বিমান অৱৰোধৰ ভাবুকি শিখ সন্ত্ৰাসবাদীয়ে 1984ৰ শিখ ৰায়তৰ শিখ বিৰোধী ৰায়তক 40 সংখ্যক বর্ষপূর্তি পালিবলৈ সাজু হয়েছে। শিখ ফর জাস্টিস SFJ-র প্রতিষ্ঠাপক গুরফতমন সিং পন্নুনর আন্তঃরাষ্ট্রীয় বিমান যাত্রীক সকীয় নিকলৈ চাঞ্চল্য। এয়ার ইন্ডিয়া বিমানত শিখসকলক যাত্রা নকৰিবলৈ আহ্বান পন্নুনর আর 19 নভেম্বরের পিছত এয়ার ইন্ডিয়া বিমান অবরোধৰ বাবে সাজু শিখ সন্ত্রাসবাদী সংগঠন শিখ ফর জাস্টিস এয়ার ইন্ডিয়ার বিমানত আক্রমণের ভাবুকি দিছে পন্নুনে। কানাডা আৰু আমেৰিকাৰ দ্বি নাগৰিকত্ব থকা গুৰপৱন্ত সিং পান্নুনক ভাৰতৰ গৃহ মন্ত্ৰালয়ে সন্ত্ৰাসবাদী ঘোষণা কৰি থৈছে। বিচ্ছিন্নতাবাদী তথা ৰাষ্ট্ৰদ্ৰোহীৰে অভিযুক্ত গুৰপৱন্ত সিং পান্নুন আমেৰিকাৰ ভূমিত পান্নুনক হত্যাৰ ষড়যন্ত্ৰৰে ভাৰত জড়িতৰ অভিযোগ তুলি আহিছে কিন্তু আমেৰিকাই পাৰিল হৈছে। ইজৰাইলে ইৰাণ আক্ৰমণ কৰিবলৈ কৰা পৰিকল্পনাৰ ভয়ংকৰ ব্লু প্ৰিণ্ট ইৰাণ আক্ৰমণৰ সম্পৰ্কত প্ৰস্তুতি কৰি গোপনে নথি পত্ৰ ফাদিল হোৱাক লৈ হাহাকাৰ লাগিছে আমেৰিকা আৰু ইজৰাইলত। ইৰাণ আক্ৰমণ সম্পৰ্কত প্ৰস্তুত কৰা আমেৰিকাৰ চোৰাংচোৱাৰ দুটাকৈ গুৰুত্বপূৰ্ণ ফাইল ফাদিল হোৱাৰ পিছতে হস্তক্ষেপ কৰিছে আমেৰিকা কিয়নো ইৰাণৰ বিৰুদ্ধে আমেৰিকাই গোপনে চোৰাংচোৱা উপগ্ৰহেৰে তোলা বিভিন্ন স্থানৰ ফটো আৰু প্ৰতিবেদন সন্নিৱিষ্ট হৈ আহিছে ফাইল দুটাত। নেশ্যনেল জিঅ' স্পেচিয়েল ইণ্টেলিজেঞ্চ এজেঞ্চিৰ দ্বাৰা প্ৰস্তুত কৰা ইৰাণ আক্ৰমণৰ ফাইল দুটা কোনে কেনেকৈ ফাদিল কৰিলে তাক লৈ এতিয়া চৰ্চা চলিছে হোৱাইট হাউচত। ইজৰাইলক ইৰাণ আক্ৰমণৰ বাবে আমেৰিকাই গোপনে প্ৰস্তুত কৰিছিল দুটাকৈ গুৰুত্বপূৰ্ণ ফাইল। ফাইল দুটা আছিল ইৰাণৰ প্ৰতিৰক্ষা সম্পৰ্কীয় বহু গোপন তথ্য আৰু স্থানৰ ছবি। ইৰাণ আক্ৰমণৰ নথি পত্ৰসমূহ চাইবাৰ অপৰাধীয়ে হেক কৰিছিল নে ইচ্ছাকৃতভাৱে কোনো লোকে ফাইল কৰি দিলে তাৰ ওপৰত এতিয়া তদন্ত কৰি আছে আমেৰিকাই। ইয়াৰ সৈতে সময় হ'ল বিদায় লোৱাৰ। নমস্কাৰ।